নমস্কাৰ, টাইমেটো দৰ্শকলৈ আহিছোঁ আন এটা গুৰুত্বপূৰ্ণ খবৰ। মাজুলীত এতিয়া ফেৰীৰ বাবে যাত্ৰীৰ ভিৰ পৰিলক্ষিত হৈছে। টিকট কাটিবৰ বাবে পুৱতি নিশাৰে পৰা যাত্ৰীৰ ভিৰ পৰিলক্ষিত হৈছে। যিহেতু 50% যাত্ৰীৰে বৰ্তমান সময়ত ফেৰী সেৱা আৰম্ভ হৈছে, যোৰহাটলৈ যাবৰ বাবে মাজুলীৰ ফেৰীঘাটত পুৱতি নিশাৰে পৰা ভিৰ পৰিলক্ষিত হয় যাত্ৰীৰ। অফলামুখৰ ফেৰীঘাটত ঘণ্টাৰ পিছত ঘণ্টা অপেক্ষা কৰিব লগা হৈছে। এতিয়া যাত্ৰীয়ে মাজুলী ফেৰী সেৱা আৰম্ভ হৈছে যদিও ভিৰ কমা নাই। এতিয়া যাত্ৰী 50% যাত্ৰীক লৈ ফেৰী আৰম্ভ হোৱাৰ বাবেই এই অভাৱনীয় ভিৰ পৰিলক্ষিত হৈছে। এতিয়া ঘাটত মাজুলীৰ পৰা যোৰহাটলৈ যাবৰ বাবে পুৱতি নিশাৰে পৰা ভিৰ কৰে অজস্ৰজনে। আভ্যন্তৰীণ জল পৰিবহণ বিভাগে পৰ্যাপ্ত ফেৰী নিদিয়াৰ বাবেই এই বিপদত পৰিছে এতিয়া যাত্ৰীসকল। আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে শাৰী পাতি টিকটৰ বাবে অপেক্ষা কৰিব লগা হয় যাত্ৰীসকলে, যিহেতু ফেৰীত 50% যাত্ৰীৰে সেৱা আৰম্ভ হৈছে আৰু পৰ্যাপ্ত পৰিমাণৰ ফেৰী আভ্যন্তৰীণ জল পৰিবহণ বিভাগে নিদিয়াৰ বাবে এই অভাৱনীয় ভিৰ পৰিলক্ষিত হোৱা বুলি জানিব পৰা গৈছে। আৰু পুৱতি নিশাৰে পৰা যোৰহাটলৈ যাবৰ বাবে যাত্ৰীসকলে টিকট কাটিবৰ বাবে এনেদৰে শাৰী পাতি ৰখি থাকিব লগা হয়। মাজুলীৰ এই দৃশ্য আমি দেখুৱাইছোঁ আৰু সবিশেষ দেখুৱাব আমাৰ মাজুলীৰ সংবাদদাতা কল্পজ্যোতি শইকীয়া দেখুৱাব সবিশেষ। হয়, মই বৰ্তমান উপস্থিত আছোঁ মাজুলীৰ অফলামুখ ফেৰীঘাটত। এই মুহূৰ্তত উপস্থিত আছোঁ আৰু অফলামুখ ফেৰীঘাটত যাত্ৰীৰ এক অভাৱনীয় ভিৰ দেখা গৈছে। 17 আগষ্টৰ পৰা পুনৰ যোৰহাট মাজুলী ফেৰী সেৱা খুলি দিয়া হৈছিল। 37 দিনৰ অন্তত খুলি দিয়া হৈছিল যোৰহাট মাজুলী ফেৰী সেৱা। কিন্তু বৰ্তমান সময়লৈকে, কিন্তু 17 আগষ্টৰ পৰা বৰ্তমান সময়লৈকে কিন্তু যাত্ৰীৰ এক অভাৱনীয় ভিৰ পৰা পৰিলক্ষিত হৈছে। পুৱা 4 বজাতেই যিসকল যাত্ৰীহে যাত্ৰীসকলে উপস্থিত হোৱা পৰিলক্ষিত হৈছে। আৰু এই মুহূৰ্তত আমি সদাব্যস্ত অফলামুখ ফেৰীঘাটত এই মুহূৰ্তত উপস্থিত আছোঁ। আমি যেনিয়ে চাওঁ, আমি যদি কমলাবাৰী ফেৰীঘাটত যদি চাব বিচাৰোঁ, কমলাবাৰী ফেৰীঘাটতো কিন্তু এক যাত্ৰীৰ এক অভাৱনীয় ভিৰ দেখা গৈছে। কিয়নো যি যাত্ৰীৰ লানি নুচুকা সোঁত পুনৰ যোৰহাট মাজুলী, যি যোৰহাট নিমাতি পুনৰ যি ফেৰী চলাচল, ফেৰী চলাচল হৈ আছে, তেনে ক্ষেত্ৰত কিন্তু বৰ্তমান সময়লৈকে কিন্তু যাত্ৰীৰ এক অভাৱনীয় ভিৰ দেখা গৈছে। মই এই মুহূৰ্তত সদাব্যস্ত অফলামুখ ফেৰীঘাটত উপস্থিত আছোঁ। সদাব্যস্ত অফলামুখ ফেৰীঘাটত এক অভাৱনীয় যাত্ৰীৰ ভিৰ দেখা গৈছে। পুৱাৰ ভাগতেই 4 বজাৰ লগে লগে কিন্তু সকলো যাত্ৰী এতিয়া পুৱাৰ ভাগতে উপস্থিত হৈ আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ এই ব্যাগুম বিভাগটোৱে যেনেধৰণৰ তেওঁলোকে ফেৰী যোগান ধৰিব লাগিছিল, তেনেধৰণৰ বৰ্তমান সময়লৈকে কিন্তু যাত্ৰীৰ বাবে ফেৰী যোগান ধৰিব নোৱাৰাটো কিন্তু তেওঁলোক ব্যৰ্থ হোৱা পৰিলক্ষিত হৈছে। আৰু এই মুহূৰ্তত মই সদাব্যস্ত অফলামুখ ফেৰীঘাটত উপস্থিত আছোঁ। আমি যেনিয়ে চাওঁ, আমি যদি চাব বিচাৰোঁ অফলামুখ ফেৰীঘাটত এনেধৰণে যাত্ৰী ভিৰ দেখা গৈছে। কমলাবাৰী ফেৰীঘাটত যদি চাব বিচাৰোঁ, কমলাবাৰী ফেৰীঘাটতো যাত্ৰীৰ এক অভাৱনীয় ভিৰ দেখা গৈছে। আৰু আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ যিসকল বিষয়া কৰ্মচাৰীয়ে যেনেধৰণে যাত্ৰীৰ বাবে যেনেধৰণে ফেৰী যোগান ধৰিব লাগিছিল, তেনেধৰণে যোগান নধৰাৰ বাবে কিন্তু এতিয়া ক্ষোভিত হৈ পৰিছে স্থানীয় ৰাইজ। আৰু 4 বজাৰ লগে লগেই তেওঁলোক উপস্থিত হয়হি। আৰু মই এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ। এনেদৰে কিন্তু সকলো লোক এতিয়া পুৱাৰ ভাগৰ পৰাই 4 বজাৰ পৰাই তেওঁলোক উপস্থিত হৈছেহি। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ সকলোৱে সামাজিক দূৰত্ব একাংশই মানিছে, যদিও একাংশই কিন্তু সামাজিক দূৰত্ব কি বৰ্তমান সময়লৈকে কিন্তু বুজি পোৱা নাই। এয়া মাজুলীৰ দৃশ্যাংশ। মই সদাব্যস্ত অফলামুখ ফেৰীঘাটত উপস্থিত আছোঁ। এই যি সদাব্যস্ত অফলামুখ ফেৰীঘাটত এতিয়া যাত্ৰীৰ এক অভাৱনীয় ভিৰ দেখা গৈছে। 4 বজাৰ লগে লগে সকলো আহি উপস্থিত হৈছে এই ফেৰীঘাটত। আৰু এই মুহূৰ্তত মই সামগ্ৰিকভাৱে এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ। এনেদৰে যাত্ৰীৰ এক অভাৱনীয় ভিৰ দেখা গৈছে। আমি যদি চাব বিচাৰোঁ বাইকৰ যি লানি নিচিগা সোঁত, প্ৰায় ইয়াৰ প্ৰায় 1 কিলোমিটাৰ ৰাস্তা এনেদৰে বাইকৰ লানি নিচিগা সোঁত বা পৰিলক্ষিত হৈছে। আনফালে পখৰ ৰোডত এতিয়া তেওঁলোকে টিকটৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে। প্ৰায় 1 কিলোমিটাৰ মই দেখুৱাব বিচাৰিছোঁ মুখতিত চামৰ সহযোগত এনেধৰণে কিন্তু বাইকৰ এক লানি নিচিগা সোঁত বা পৰিলক্ষিত হৈছে। এনেদৰে মাজুলীৰ অফলামুখ ফেৰীঘাটত এনেদৰে যাত্ৰী অভাৱনীয় ভিৰ দেখা গৈছে। মই তোমাৰ পৰা জানিব বিচাৰিছোঁ, তুমি কিমান বজাত আহিছিলা এই ফেৰীঘাটলৈ? হয়, মই 4 বজাত আহি উপস্থিত হৈছোঁ ইয়াত। আৰু এইটোৰ আচলতে ক'বলৈ গ'লে আভ্যন্তৰীণ জল পৰিবহণৰ গাফিলতি বুলি ক'ব পাৰিম। কাৰণ মাজুলী অকল যোৰহাট আৰু মাজুলী মেইন সংযোগ পথটো হৈছে ফেৰী সেৱাই। সেই ফেৰী সেৱাৰ যাত্ৰী অনুসৰি ফেৰী আভ্যন্তৰীণ জল পৰিবহণে দিব পৰা নাই। তাকে আমি আহ্বান জনাইছোঁ আভ্যন্তৰীণ জল পৰিবহণ বিভাগক যে তেখেতসকলে যাত্ৰী অনুসৰি ফেৰী ব্যৱস্থা কৰক। 4 বজাতে আহি ফেৰীঘাটত উপস্থিত হৈছোঁ। অঁ, 4 বজাতে আহি উপস্থিত হৈছে নিশ্চয়কৈ কিন্তু দেখুৱাইছোঁ যে তেওঁলোকক সকলো 4 বজাতে আহি উপস্থিত হৈছে। সেই সদাব্যস্ত অফলামুখ ফেৰীঘাটত কিন্তু এনেদৰে যাত্ৰীৰ একে লানি নিচিগা সোঁত বা পৰিলক্ষিত হৈছে। পখৰ ৰোডকো নেওচি তেওঁলোকে কিন্তু যি টিকট, সেই টিকটৰ বাবে কিন্তু এতিয়া তেওঁলোকে লানি নিচিগা সোঁত বা পৰিলক্ষিত হৈছে। মোৰ লগত আৰু যাত্ৰী আছে, মই তেওঁলোকৰ পৰাও ভাষ্য ল'ব বিচাৰিম। এই মুহূৰ্তত মই সেই দৃষ্টাংশ দেখুৱাব বিচাৰিছোঁ। মোৰ লগত এজন ছাত্ৰ আছে, মই তোমাৰ পৰা জানিব বিচাৰিছোঁ তুমি কেইটা বজাত আহিছা এই ফেৰীঘাটলৈ? হয়, 4 বজাতে আহি উপস্থিত হৈছোঁ এতিয়াও। আৰু যি কৈছে চৰকাৰে বোলে কোভিড-19 পৰিস্থিতিত সামাজিক দূৰত্ব মানিব লাগে,
ইয়াত সেইটো নাই দেখা। মানুহে টিকটৰ বাবে হাহাকাৰ কৰি গোটেই গাত গা লগাই আছে। আৰু যিটো সময়ত আমি এই যোনটো কৰোণা দুৰ্যোগৰ সময়ত আমি যিটো মানে মানিব লাগে সামাজিক দূৰত্ব, সেইটো ইয়াত মনা পৰিলক্ষিত হোৱা নাই। আভ্যন্তৰীণ জল পৰিবহণ বিভাগে মানে ইয়াৰ ওপৰত একো গুৰুত্ব মানে ব্যৱস্থাপনা লোৱা নাই। নিশ্চয়কৈ, কিন্তু মই দেখুৱাব চাইছোঁ এনেদৰে কিন্তু যি সফলামুখ সদাব্যস্ত সফলামুখ ফেৰীঘাটত এনেদৰে যাত্ৰীৰ এক অভাৱনীয় ভিৰ দেখা গৈছে। 17 আগষ্টত 37 দিনৰ অন্তত 17 আগষ্টৰ পৰা পুনৰ যোৰহাট নিমাতী ফেৰী সেৱা আৰম্ভ হৈছিল। তেনেক্ষেত্ৰত কিন্তু বৰ্তমান সময়লৈকে আজিৰ তাৰিখলৈকে কিন্তু বৰ্তমান যি যাত্ৰীৰ যোৰহাট নিমাতী যিসকল যাত্ৰী সেই যাত্ৰীসকলৰ এক অভাৱনীয় ভিৰ দেখা গৈছে। এই মুহূৰ্তত মই সেই দৃষ্টাংশ দেখুৱাব বিচাৰিছোঁ। তাৰ মিত্ৰ দৰ্শকসকলক এনেদৰে আমাৰ কেমেৰাই যিমান দূৰ সক্ষম হয় এই মুহূৰ্তত আমি সেই দৃষ্টাংশ দেখুৱাব বিচাৰিছোঁ। এনেদৰে এক যাত্ৰীৰ লানি নিচুকা সোঁত বোৱা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত তাৰ মিত্ৰ দৰ্শকসকলক এই মুহূৰ্তত মাজুলীৰ পৰা দেখুৱাব বিচাৰিছোঁ। এনেদৰে সদাব্যস্ত অফলামুখ ফেৰীঘাটত আমি উপস্থিত আছোঁ। এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ এনেদৰে সদাব্যস্ত অফলামুখ ফেৰীঘাটত এনেদৰে যাত্ৰীৰ এক অভাৱনীয় ভিৰ দেখা গৈছে। 4:30 বজাত যিসকল যাত্ৰী সেই যাত্ৰীসকলে যোৰহাটৰ পৰা নিমাতী ঘাটলৈ নিমাতীৰ পৰা মাজুলীৰ অফলামুখ ফেৰীঘাটৰ পৰা যোৰহাটলৈ যাবলৈ এনেদৰে যাত্ৰীৰ এনেদৰে লালি নিষ্কা সোঁত বাবলৈ গৈছে। মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ কিমান বজাত আহিছিলে আপুনি ফেৰীঘাটলৈ? আমি পূৰা 3 বজাত আহিছোঁ ঘৰৰ পৰা। 3 বজাত আহি পেলাই ৰৈ আছোঁ। এতিয়া মানুহ গোটেই পূৰা ভৰ্তি হৈ গ'ল। এতিয়া ইমানখিনি বাইক আছে আৰু তাকে আমাৰ চিন্তাও হৈছে। ইপিনে কৰোণা ভাইৰাছৰ অকণমান আতংকও সৃষ্টি হৈছে। লগতে আৰু সেইখিনি গোটেইখিনি মানি পেলাই প্ৰশাসনেও ইয়াত অকণ চকু ৰখা আমি দেখা নাই বাৰু, কিন্তু চকু ৰখা উচিত আছিল। আৰু প্ৰায় সকলোৱে অকলো যোৰহাটলৈ যাবলগীয়া যাত্ৰীয়ে আছে। এইখিনি আপুনি কেইটা বজাত আহিছে? মই একেলগে আহিছোঁ 3:30 আহিছোঁ। নিশ্চয়কৈ, কিন্তু আপুনি কেইটা বজাত আহিছে? মই আপোনাৰ 4:30 পাইছোঁ ইয়াত ঘাটত। ঘাটত যাত্ৰীৰ এক অভাৱনীয় ভিৰ দেখা গৈছে। সামাজিক দূৰত্ব ধোৱা চাঙত পৰিণত হৈছে নেকি? তেনেকুৱা যেন লাগিছে বাৰু। আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ এই ব্যাগুম বিভাগটোৱে যেনেধৰণৰ যাত্ৰীৰ বাবে যেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা দেখিছেনে? তেনেধৰণৰ দেখা নাই কোনো। ইয়াত কোনো প্ৰশাসনৰ মানুহ দেখা নাই। প্ৰশাসনৰ মানুহ দিব লাগে। আৰক্ষী প্ৰশাসনকো বৰ্তমান সময়ত দেখা নাই। সেইটোকে কৈছোঁ, আৰক্ষী প্ৰশাসন ইয়াত থাকিব লাগে সামাজিক দূৰত্বটো বজাই ৰাখিবৰ কাৰণে। নিশ্চয়কৈ, কিন্তু মাজুলীৰ আৰু মাজুলীৰ পৰা যোৰহাটলৈ যিসকল যাত্ৰী আৰু মাজুলীৰ বহিৰাজ্যৰ লগত একমাত্ৰ যোগাযোগৰ মূলকুটি যিসমূহ ফেৰী সেৱা, সেই ফেৰী সেৱাসমূহ বৰ্তমান সময়ত এতিয়া চলি আছে। আৰু যি সামাজিক দূৰত্ব বৰ্তমান সময়তো যি COVID-19 আতংকৰ সৃষ্টি কৰিছে, বৰ্তমান সময়তো COVID-19 আক্ৰান্ত ৰোগীৰ সংখ্যা দিনক দিনে বৃদ্ধি পাইছে। মাজুলীটো গাঁৱে ভূঞে মাজুলীটো কণ্টেইনমেণ্ট জোন হিচাপে ঘোষণা কৰা পৰিলক্ষিত হৈছে। মাজুলীটো গণসংক্ৰমণ দিশে ঢাল লৈছিল। তেনেক্ষেত্ৰত কিন্তু একাংশই কিন্তু ধোঁৱা চাঙত পৰিণত হৈছে। যি COVID-19 যি প্ৰটকল, সেই প্ৰটকল কিন্তু একাংশ লোকে কিন্তু বৰ্তমান সময়তো মনা দেখা নাই। সকলোৱে টিকটৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে। আৰু বৰ্তমান সময়ত এই যিটো ব্যাঘুম বিভাগ, মই পুনৰ কৈছোঁ যে আভ্যন্তৰীণ জল পৰিবহণ বিভাগ নামৰ এই ব্যাঘুম বিভাগটোৱে যেনেধৰণৰ যাত্ৰীসকলৰ বাবে যেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই। এই মুহূৰ্তত মই সেই দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ তাৰ মিত্ৰ দৰ্শকসকলক। আৰু এই মুহূৰ্তত মাজুলীৰ পৰা দেখুৱাব বিচাৰিছোঁ এনেদৰে যিসকল যাত্ৰীৰ এক অভাৱনীয় ভিৰ দেখা গৈছে। আৰু এই মুহূৰ্তত মই সেই দৃশ্যাংশ দেখুৱাইছোঁ। আৰু মোৰ লগত যাত্ৰী আছে, মই যাত্ৰীৰ পৰা কথা পাতিব বিচাৰিম কিমান সময়ত তেওঁলোক আহি উপস্থিত হৈছেহি। আৰু এই মুহূৰ্তত মই সেই দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ এনেদৰে সকলো যাত্ৰীৰ এক অভাৱনীয় ভিৰ দেখা গৈছে। মাজুলী অফলামুখ, কমলাবাৰী আৰু দক্ষিণপাট সকলো ফেৰীঘাটতে এনেধৰণৰ যাত্ৰীৰ ভিৰ কৰা পৰিলক্ষিত হৈছে। মাজুলীৰ পৰা বহিৰাজ্যৰ লগত যোগাযোগৰ মূল খুঁটি যিসমূহ ফেৰী সেৱা, সেই ফেৰী সেৱাসমূহত কিন্তু যেনেধৰণৰ COVID-19 প্ৰটকল মানিব লাগে, যেনেধৰণৰ যেনে চেনিটাইজকে হওক যেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে, যেনেধৰণৰ আভ্যন্তৰীণ জলবায়ু ব্যৱস্থা গ্ৰহণ কৰিলে তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই। মোৰ লগত আৰু এজন স্থানীয় ৰাইজ আছে, মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ কেই বজাত আহি উপস্থিত হৈছে আপুনি? আমি ঘৰৰ পৰাতো 3:30 বজাতে উঠিছোঁ, গা চা ধুই পেলাই ইয়াত 4:00 বজাত উপস্থিত হৈছোঁ। মই আৰু এটা কথা আপোনাৰ পৰা জানিব বিচাৰিছোঁ। মাজুলী এজন সচেতন নাগৰিক হিচাপে মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ, বৰ্তমান সময়তো মাজুলীটো COVID-19 আক্ৰান্ত ৰোগীৰ সংখ্যা দিনক দিনে বৃদ্ধি পাইছে। বৰ্তমান মাজুলীৰ গাঁৱে ভূঞে এতিয়া কণ্টেইনমেণ্ট জোন হিচাপে প্ৰায় অৰ্ধ এলেকাত ঘোষণা কৰা হৈছে। তেনেক্ষেত্ৰত যি COVID-19 প্ৰটকল একাংশ লোকে মনা দেখিছেনে আপুনি? আৰু আভ্যন্তৰীণ জলবায়ু বিভাগে যেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে যাত্ৰীৰ বাবে হওক, পুনৰ 37 দিনৰ অন্তত 17 আগষ্টৰ পৰা পুনৰ খুলি দিছিল যোৰহাট নিমাতী ফেৰী সেৱা, তেনেক্ষেত্ৰত বৰ্তমান সময়লৈকে কিন্তু যাত্ৰীৰ একে লালি নিচিগা সোঁত বা পৰিলক্ষিত হৈছে। তেনেক্ষেত্ৰত যেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিলে তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা দেখিছেনে আপুনি এজন সচেতন নাগৰিক হিচাপে? নাই দেখা। আমাৰ এতিয়া কথাটো কি হৈছে, ইয়াত যিটো মানে COVID-19 কাৰণে যিটো আমাৰ ডিষ্টেন্স মেইনটেইন কৰিব লাগে তাৰ কোনো একো নাই। মানুহ এতিয়াতো বিভিন্ন কামত আহে, পাৰ হ'ব লাগিবই। টিকেটৰ কাৰণে হাহাকাৰ কৰি মানুহ যিটো ডিষ্টেন্স মানিব লাগে সেইটোত নাই, চব মানুহ একাকাৰ হৈ গৈছে। আৰু ইয়াত প্ৰশাসনক কি আহ্বান জনাব মাজুলী? প্ৰশাসনক এইটোৱে আহ্বান জনাম আমি যে প্ৰশাসনে ইয়াৰ এটা উচিত ব্যৱস্থা কৰিব লাগে। ফেৰীসমূহ মানে আৰু
যিমান পাৰে আৰু বেছি কৰিব লাগে আৰু মাজুলী মানুহখিনিক যাতে কোনো হাৰাশাস্তি নোহোৱাকৈ পাৰাপাৰ কৰা সুবিধা কৰিব লাগে তাৰ কাৰণে আমি অনুৰোধ জনাওঁ। নিশ্চয়কৈ কিন্তু আমি দেখুৱাব চাইছোঁ, মই পুনৰ কৈছোঁ যে যোৰহাট নিমাতী ফেৰী সেৱা আজি মাজুলী একমাত্ৰ বহিৰাজ্যৰ লগত যোগাযোগৰ মূল সুঁতি, যিসমূহ ফেৰী সেৱা, সেই ফেৰী সেৱাসমূহ পুনৰ খুলি দিয়া হৈছিল 37 দিনৰ অন্তত। তেনেক্ষেত্ৰত কিন্তু যিসকল সৰু সৰু ছাত্ৰী, ভাইটি তুমি কেইটা বজাত আহি উপস্থিত হৈছা ইয়াত? 5টা বজাত। কোনফালে যোৱা তুমি? যোৰহাটলৈ। নিশ্চয়কৈ কিন্তু সকলো লোকে কিন্তু এনেদৰে যাত্ৰীৰ এক অভাৱনীয় ভিৰ দেখা গৈছে। মই দেখুৱাব চাইছোঁ সামগ্ৰিকভাৱে মোক সুঠিত চামলৰ সহযোগত, মই পুনৰ কৈছোঁ যে মাজুলীৰ একমাত্ৰ বহিৰাজ্যৰ লগত যোগাযোগৰ মূল সুঁতি, যিসমূহ ফেৰী সেৱা, ফেৰী সেৱাসমূহ 37 দিনৰ অন্তত খুলি দিছিল। বৰ্তমান 17 আগষ্টৰ পৰা পুনৰ খুলি দিছিল আৰু বৰ্তমান সময়লৈকে কিন্তু যিসমূহ ফেৰী সেৱা, ফেৰী সেৱাসমূহ কিন্তু যাত্ৰীৰ এক অভাৱনীয় ভিৰ দেখা গৈছে। যাত্ৰীসকলে কিন্তু এনেদৰেই একাংশ লোকে প্ৰট'কল মানিছে, যদিও কভিড-19ৰ প্ৰট'কল মাতিছে যদিও একাংশ লোকে কিন্তু মনা দেখা নাই। আৰু কেমেৰাই যিমান দূৰ সক্ষম এই মুহূৰ্তত সেই দৃশ্যাংকনে কৈছোঁ, এনেদৰেই কিন্তু যাত্ৰীৰ এক অভাৱনীয় ভিৰ দেখা গৈছে। বাইকৰ প্ৰায় 1 কিলোমিটাৰ ধৰি, প্ৰায় 1.5 কিলোমিটাৰ ধৰি এনেধৰণে কিন্তু সকলোৱে কিন্তু এক সকলোৱে পুৱাৰ ভাগতে আহি উপস্থিত হৈছে, এক দীঘলীয়া শাৰী দেখা গৈছে। আৰু যেনে ইয়াৰ পাছতো কিন্তু মাজুলী জিলা প্ৰশাসনে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া কিন্তু পৰৱৰ্তী সময়তে লক্ষণীয় হ'ব। আৰু এই মুহূৰ্তত মই সামগ্ৰিকভাৱে এই মুহূৰ্তত মাজুলীৰ সদাব্যস্ত অফলামুখ ফাৰঘাটৰ পৰা এই মুহূৰ্তত মোৰ সতীৰ্থ চামলৰ সহযোগত দেখুৱাই দিছোঁ। চাৰিওফালে মই দৃশ্যাংশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে কেনেধৰণৰ এক যাত্ৰীৰ অভাৱনীয় ভিৰ দেখা গৈছে মাজুলীৰ পৰা, মাজুলীৰ একমাত্ৰ বহিৰাজ্যৰ লগত যোগাযোগৰ মূল সুঁতি, যিসমূহ ফেৰী সেৱা, ফেৰী সেৱাসমূহত কিন্তু এনেধৰণে কিন্তু যাত্ৰীৰ এক অভাৱনীয় ভিৰ দেখা গৈছে। কমলাবাৰী ফেৰীঘাটতো এনেধৰণৰ যাত্ৰীৰ অভাৱনীয় ভিৰ দেখা গৈছে। অফলামুখ ফেৰীঘাটতো কিন্তু এনেধৰণৰ যাত্ৰীৰ এক অভাৱনীয় ভিৰ দেখা গৈছে। ইয়াৰ পাছতো কিন্তু এই প্ৰতিবেদনৰ পাছতো মাজুলী জিলা প্ৰশাসনে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া কিন্তু পৰৱৰ্তী সময়তে লক্ষণীয় বিষয় হৈ পৰিব।